নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কি খবৰ সকলো ভালে কুশলে আছেনে কেনেকুৱা যে ভূমিকম্প দিলে অ' ভগৱান ৰাস্তা বিচাৰিয়ে নেপাওঁ তাৰপিছত এওঁ কৈছে চোৱাহিচোন চোৱাহিচোন বোলে ওপৰৰ পৰা কিবা এটা খহি পৰিলে গৈ পেলাই পাইছোঁগৈ আৰু একদম মানে ৱালৰ টাইলচ এখন খহি ভাগ্যে সেই ৰুমটোত আমি কোনো নুশো বোলে একে মূৰৰ শিতানত মানে এনেকুৱাতে একে কেনেকুৱাকৈ ঠান ঠান হৈ আছে মই ভিডিঅ' দিছোঁ বাৰু ফেচবুকত সেইটো হ'ল আৰু লগতে কাকো মাইনাহঁতটো নাই মই ভাবিছোঁ সিহঁত আছে মানে ধান্দা বেলেগ হৈ আছে মনত অ কাকো অ কাকু চিঞৰি একে কেনেকুৱাই চিঞৰিছোঁ ষ্টেপতে হামখুৰি খাই তাৰপিছত দেখিছোঁ অঁ সিহঁত নাই নহয় তাৰপিছত এতিয়া ৰুমটো চাইছোঁ অৱস্থা নাই গোটেই মানে ওপৰত যিবিলাক ফটো চটো থোৱা হৈ আছিলে সজাই কৰি এটাও বস্তু নাই গোটেইবিলাক তলত পৰি আছে এতিয়া চব চাফ চাফাই কৰি আহিছোঁ ৰুমলৈ আৰু আপোনালোকক মই আজি তিনিদিনমানৰ আগতে এটা ভিডিঅ' দিছিলোঁ কাজলী গাৰ্গৰ হৈ কাজলী গাৰ্গ বুলিয়ে কৈছোঁ কাজলীৰ হৈ এটা ভিডিঅ' দিছিলোঁ আচলতে সেই ভিডিঅ'টোত মই কৈছিলোঁ যে ভিডিঅ' বনাই থকাতকৈ তেওঁ মাতৃৰ ওচৰত থকাটো বহুত ভাল আছিলে এনেকৈ কৈছিলোঁ কিন্তু উৰহি গছৰ ওৰটো ক'ৰবাত আছেগৈ গম পাইছেনে এতিয়া মাতৃৰ ওচৰত তাই যাব কেনেকৈ মাতৃয়েওতো গুৰুত্ব দিব লাগিব ক'লেই ষ্টেজত আমাৰ কিন্তু হিয়াৰ মুঠো থকাহেঁতেন সেইখিনি নহ'লেহেঁতেন কিন্তু এতিয়া কাজলী হৈ পেলাই যিমান মানুহে বেয়া বেয়াকৈ সমালোচনা কৰি আছে অন্তত এবাৰ হ'লেও যদি মাতৃয়ে সেইখিনি কথা ক'লেহেঁতেন যে কাজলী আচলতে আমাৰ জীয়ৰী এনেকৈ ক'ব নালাগে আমুক তামুক কিন্তু আমাৰ মনৰ ধাৰণা কিন্তু কাজলীয়ে যি কৰিছে ভালেই কৰিছে মই কৈছোঁ আগতে কাজলীক কোনেও চিনি পোৱা নাছিলে এতিয়া কাজলীৰ যে জীয়ৰী এগৰাকী আছে সেইটোক এই যে জোনমণি ৰুণ জোন তালৈকোতো গৈছিলে সাংবাদিক একাংশ সাংবাদিকখনে নহয় তাতোতো খুচৰি খুচৰি উলিয়াইছিলেগৈ কোন কেনেকৈ আছে কিন্তু এতিয়া জীয়ৰী হিচাপে যেতিয়া তেওঁ ব্যক্ত কৰিছিলে দুখনমান মঞ্চত যে কাজলী মোৰ জীয়ৰী মই মানি লীয়ৰী মানি লৈছোঁ সেইকাৰণে কাজলীও কৈছে মই জীয়ৰী মোক এনেকৈ এনেকৈ জুবিন পাপাই কৈ থৈছে আচলতে ভগৱানে কৈ থৈছে ভগৱানৰ মুখতহে শুনিছোঁ কাজলীক যে তেওঁ নিজৰ ছোৱালী বুলি লৈছে কিন্তু কোনোবাই এখনো মঞ্চতো মই গৰিমা গাৰ্গৰ মুখেৰে শুনা নাছিলোঁ সঁচা কথাটো ক'ম কোনোবাই হয়তো ক'ব আৰু মুখখন চোকা বুলি ক'লোঁ উপায় নাই সঁচা কথাটো কমেই এতিয়া মই বহুতখিনি ভিডিঅ' চালোঁ চাই পেলাই কাজলীয়ে কিন্তু ঠিক কামেই কৰিছে আৰু যে এই ইউটিউব চেনেলটো খুলিছে ভালেই কৰিছে বহুতে যে কৈ আছে ব্যৱসায় আমাৰ হিয়াৰামোত মৃত্যুৰ পাছতো দেখোন এতিয়া একদম হেৰি কৰি আছে মানে টকা ঘটাৰ অস্ত্ৰ বনাই লৈছে মৃত্যুৰ পাছতো গতিকে কাজলীয়ে এতিয়া সুবিধাটো পাইছে কৰিছে আৰু এই মুহূৰ্তত তেওঁ মাতৃৰ ওচৰলৈ যাব পৰা অৱস্থাত নায়েই ইমানেই ক'লোঁ আমিহে ভাবি থাকোঁ কিবা এটা কিন্তু কথা গুৰি ক'বা কাজলীৰ নিচিনা এগৰাকী জীয়ৰীক গৰিমা গাৰ্গে কেতিয়াও বুকুৰ মাজত নাৰাখে দেই কাৰণ এতিয়া তেওঁ বেলেগ এখন পৃথিৱীত আছে কাৰণ এতিয়া গৰিমা গাৰ্গে যিখিনি কাম কৰি আছে সেইখিনি কামৰ মাজত কাজলীক কেতিয়াও সোমোৱাই নলয় আমি ভাবিছিলোঁ যে সেই যিমানখিনি কাম তেওঁ হাতত লৈছে তাত অন্তত আমাৰ হিয়াৰ আমঠুৱে যেতিয়া কৈ থৈ গৈছে কাজলীৰ কথা তাত চাগে কাজলীকো ল'ব কিন্তু কাজলীক নোল'লে নোল'লে সেইটোতো সেইকাৰণে কৈছোঁ চবেই যেতিয়া ব্যৱসায় কৰিব পাৰে আমাৰ হিয়াৰ আমঠুক লৈ মানে টকা ঘটাৰ অস্ত্ৰ হিচাপে লৈ লৈছে গতিকে আমাৰ কাজলী আনো কিয় নল'ব হয়নে নহয় আমিও ভিডিঅ' বনাইছোঁ আমি ভিডিঅ' বনাইছোঁ আমি জাষ্টিছ বিচাৰি আছোঁ আজি অত দিনৰ পৰা চাৰে তিনিমাহ চাৰিমাহেই হ'বহি এতিয়া আমাৰ বেলেগ ভিডিঅ' বনাবলৈ মন নাযায় আৰু বেলেগ ভিডিঅ' বনালেও মানে আমাৰ মনলৈ সেই কি কৰিছোঁ তেওঁ চোন ন্যায় পোৱাই নাই এটা কথাই কওঁ বহুত কথা ক'বলৈ আছে আৰু বহুতে জানেও কিছুমান কথা কিন্তু ব্যক্ত কৰিব নোৱাৰে আৰু সেই ব্যক্ত কৰিবলৈ হ'লে সৎসাহস লাগিব কাৰণ আমি হৈছোঁ সৰু সৰু মানুহ কিছুমান কথা আমাৰ অন্তৰতে খুৰধ্বনি লাগি থাকে ভাবোঁ কম বুলি কিন্তু ক'ব নোৱাৰি কিন্তু কিছুমান ভিডিঅ' যেতিয়া চাওঁ সেই ভিডিঅ'ৰ তলত যেতিয়া একাংশই কমেণ্ট কৰে তেতিয়া ভাবোঁ এওঁলোকেতো সেইবিলাক কথাই কৈছে আমি যিবিলাক মনত ভাবি থাকোঁ সেইবিলাক কথা তেওঁলোকে প্ৰকাশ কৰিছে গতিকে কাজলীক মই একদম ফুল ছাপৰ্ট এটা কাৰণেই কৰিছোঁ মই ভাবিছিলোঁ দেই যে কাজলী এইটো কাম ভাল কৰা নাই জুবিনৰ নামটো লৈ এনেকৈ ভিডিঅ' বনাইছে জুবিন পাপাৰ ছোৱালী কিন্তু এতিয়া চালোঁ দেখোন চালি জাৰি চালোঁ ঠিকেই কৰিছে ঠিকেই কৰিছে যেতিয়া আত্মীয় লোকসকলেই খেল ধেমালি খেলিব পাৰে আমাৰ হিয়াৰ আমঠুক লৈ গতিকে কাজলীটো বেলেগহে হয়নে নহয় নিজৰটো সন্তান নহয় গতিকে কথা নাই কাজলী বুলিয়েই নহয় যিসকলে এতিয়া আমাৰ হিয়াৰ আমঠুৰ কিছুমান কামক লৈ পেলাই তেওঁলোকে মই চাই আছোঁ বাৰু কালিও এটা নিউজ পালোঁ শিৱসাগৰ তেজপুৰৰ ফালেও তেনেকুৱা কিছুমান কাম হৈছে আমাৰ হিয়াৰ আমঠুৰ নামত কৰি ফুৰিছে কিন্তু ধৰা পৰিছে সেয়াই টকা ঘটা অস্ত্ৰ টকা ঘটা অস্ত্ৰ আজি ময়ো যদি ক'ব পাৰোঁ যে মোৰ এইখিনিতে জুবিনৰ নামত আমুকটো বনাওঁ তেতিয়া মানুহে নিদিয়াকৈ থাকিব নেকি সহায় নকৰাকৈ থাকিব নেকি কাৰণ নামটো কাৰ আমাৰ হিয়াৰ আমুঠু আমাৰ মানুহ মানে মনুষ্যৰূপী ভগৱানৰ গতিকে কাজলীক বেয়া পোৱাৰ আগত অকণমান নিজকে মই চালোঁ কিন্তু কাজুলীৰ ওপৰত যেতিয়া ভিডিঅ'টো বনাইছিলোঁ যে এই মুহূৰ্তত এনেকুৱা এনেকুৱা কাৰণ সেইখিনি অধিকাৰ আমাৰ হিয়াৰ আমুঠুৱে দি থৈ গৈছিলে আৰু এটা কথাই কওঁ হয়তো বহুতে বেয়া পাব যে আমাৰ যিটো খাৰঘুলি ঘৰ আমাৰ হিয়াৰ আমঠুৱে ইমান সুন্দৰকৈ কৈছে যে মোৰ একে শেষ পৰ্যায়লৈকে মই খাৰ ঘুলি ঘৰতে থাকিব বিচাৰোঁ তেনেকৈ কৈছিলে আৰু এতিয়াতো গম পাইছেই আৰু এতিয়া বহুতে আমিতো ইমান আৰু মগজ আমাৰ ইমান ঢুকি নাপায়গৈ কৈছে যে আজি আজি যদি মই জুবিনৰ নামত কিবা এটা গান গাওঁ বা জুবিনৰ নামত কিবা এখন কিতাপ লিখোঁ সেইখন তাৰ তেওঁলোকে মানে অনুমতি নিদিয়ালৈকে আমি একো কৰিব নোৱাৰোঁ কিন্তু আগতে ভাল আছিলে খোলা মনৰ এতিয়া জুবিনৰ সমাধিৰ ক্ষেত্ৰলৈ আমি যোন মানুহে নাযাওঁ সকলোৱে সমান সকলোৱে সুন্দৰকৈ যাব পাৰে তেনেকুৱা ধৰণৰ এটা যদি তাত ব্যৱস্থা কৰি দিলেহেঁতেন তেতিয়া ভাবিলোঁহেতেন যে আচলতে এই ঘৰটো মানে আমাৰ ৰাইজক দান দিছে বুলি ৰাইজৰ নামত উচ্চা কৰিছে বুলি তেতিয়াহে ভাবিলোহেঁতেন যেতিয়া নেকি সমাধি ক্ষেত্ৰলৈ আমি সকলো মানুহ যাওঁতে তাত পইচা পাতিৰ কোনো ছিষ্টেম নাই বা সকলোৱে নিজৰ মতবিলাক তাত প্ৰকাশ কৰিব পাৰে সকলোৱে নিজৰ মতে তাত থাকিব পাৰে তেনেকুৱা ধৰণৰ অকণমান মানে এতিয়া অনাথ আশ্ৰমবিলাকক দেখি দেখা পাইছোঁ ভাড়া লৈ পেলাই অনাথ আশ্ৰমবিলাক চলাই আছে যদিহে এটা পাৰ্ট তেনেকৈ তেওঁলোকৰ কাৰণেও যদি দিলে দিলেহেঁতেন বিনামূলীয়াকৈ এটকাও পইচা ল'ব নালাগে তেনেকুৱা হোৱাহেঁতেনো বেলেগ কথা আছিলে কিন্তু মইহে কৈছোঁ সেইটো কিন্তু এতিয়া কথাটো অকণমান বেলেগ ধৰণৰ হ'ল আমি শুনি আছোঁ দান দিছে দান দিছে হয় সেইটো দান দিছে কিন্তু দান কেনেকৈ দিছে এই মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আছে বহুত কথা মনত খুৰধৰণি ক'ব লাগি থাকে আৰু কিন্তু এটা কথা শিখা শৰ্মাই কৈ আছে কথা কিছুমান আৰু কিছুমান কথা মানিব লাগে কিছুমান কথা কিন্তু চিন্তনীয় শিখা শৰ্মা ডাঙৰীয়ানীয়ে যিখিনি কথা লিখি আছে যিখিনি কথা তেওঁ লিখি আছে সেইখিনিও কিন্তু কিছুমান কথা চিন্তনীয় কিছুমান কথা বাৰু আমাৰ মানে আমি ল'ব পৰা নাই কিন্তু কিছুমান কিন্তু চিন্তনীয় আপোনালোকে চাব মানুহে বহুতে বহুত বেয়াকৈ কয় কিন্তু ভাল পোৱা মানুহ আছে কিন্তু তেওঁ কলম থমকি ৰোৱা নাই তেওঁ লিখিয়ে আছে বহুতে কয় এজনী কথা কোনে শুনে আমুক কথা কোনে শুনে কিন্তু যেতিয়া মানুহগৰাকী হেৰাই যায় তাৰ পাছতহে অনুশোচনা হয় যে সঁচাই তাইতো ঠিকেই কৈ আছিলে আচলতে কথাটো এনেকুৱাহে মানুহে জীৱিতকালক কেতিয়াও সন্মান নিদিয়ে আমাৰ হিয়াৰামঠুক জীৱিত কালত কোনে কিমান সন্মান দিছিলে দেখা পাইছোঁ নহয় আমাৰ নগাঁৱত যেতিয়া আনিছে আমি কোনে কিমান সন্মান দিছে আমি দেখা পাইছোঁ ঠিক তেনেকৈ শিখা শৰ্মাকো এতিয়া জীৱিত কালত মানুহে বহুত বেয়া বেয়াকৈ কয় বহুত বেয়াকৈ কয় কিন্তু তেওঁ নিজৰ স্থিতিত অটল আছে কাৰণে তেওঁ নিজৰ কথাখিনি লিখি গৈ আছে যোনে যিকৈ কৈ থাকক লেপদেমগ কিন্তু তেওঁ লিখি আছে কিন্তু সকলো গ্ৰহণ কৰিব নোৱাৰি কিন্তু তাৰ ভিতৰতে কিছুমান কথা চিন্তনীয় আৰু যিসকলে তেওঁ লিখনিৰ তলত কমেণ্ট কৰে তেওঁলোকে তেওঁলোকক মই চাৰ্চ কৰি চাওঁ মানে তেওঁলোকতো বহুত গণ্য মান্য ব্যক্তি হয় বহুত গণ্য মান্য ব্যক্তি গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মোৰ ক'ব লগা এইখিনিয়ে আছিলে আমি জাষ্টিছ পাওঁ নে নেপাওঁ ভগৱান জানে